স্বাগতম জনাইছো আজি এটা নতুন ৰেচিপিৰ সৈতে মই জিনসি পুনৰ আপোনালোকৰ ওচৰলৈ আহিছো আজি মই বনাব লৈছো দৈৰ সৈতে আলুৰ দম বা আপোনালোকে ইয়াক কাশ্মীৰী আলু দম বুলিও ক'ব পাৰে এইটো বনাবলৈ অতি সহজ হয় আৰু সময়ো খুব কম লাগে আহকচোন আজি আমি ৰেচিপিটো ষ্টাৰ্ট কৰো এই ৰেচিপিটোৰ কাৰণে মই লৈছো দৈ বইল আলু লং জিৰা গৰম মছলা red মিৰ্চ মছলা ধনিয়া পাউডাৰ নিমখ আৰু হালধি প্ৰথমে বইল আলু কেইটুকুৰা অলপ কাট দি লও আৰু অলপমান ফ্ৰাই কৰি নমাই লও এই আলুৰ দম ৰেচিপিটো মোৰ খুবই প্ৰিয় কিয়নো এই ৰেচিপিটো অতি কম সময়ৰ ভিতৰতে বনাই হৈ যায় আৰু কোনোবা আলহী আহিলেও আমি অতি কম সময়ৰ ভিতৰতে বনাই খুৱাব পাৰো আৰু মোৰো ভাল লাগে খাই বহুত সো মই ভাবিছো আপোনালোকে ভিডিওটো এনজয় কৰি আছে আৰু আপোনালোকেও বনাবলৈ ট্ৰাই কৰিব আৰু যি সকলে নতুনকৈ আহিছে মোৰ চেনেলটো নতুনকৈ চাব আহিছে তেওঁলোকক কৈছো মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু লাইক কমেন্ট কৰিবলৈ নাপাহৰিব এতিয়া এক বাটি দৈ 1 টিস্পুন red মিৰ্চ পাউডাৰ বা কাশ্মীৰী লাল মিৰ্চ পাউডাৰ গৰম মছলা ধনিয়া পাউডাৰ মিক্স কৰি বেটাৰ বনাই লওক গ্ৰেভিৰ কাৰণে এতিয়া আমি গ্ৰেভি বনাব লৈছো গ্ৰেভিৰ কাৰণে মই প্ৰথমে এখন কেৰাহীত অলপমান তেল গৰম হ'বলৈ দিছো আৰু এতিয়া গৰম হোৱাৰ পাছত ইয়াত মই লং আৰু জিৰা দিছো অলপতে হালধি দিছো আৰু এতিয়া ইয়াত আমি যি দৈৰ বেটাৰ বনাই লৈছিলো সেইখিনি দি দিছো আৰু আপোনালোকে খুব ভালদৰে লৰাই ল'ব যাতে দৈখিনি ফাটি নাযায় আৰু এতিয়া অলপ ভালদৰে লৰাই লোৱাৰ পিছত ইয়াত 1 টেবুলস্পুন red মিৰ্চ মছলা দি দিয়ক আৰু আকৌ 1 মিনিট মান ভালদৰে লৰাই দিয়ক আৰু তাৰ পাছত এতিয়া ইয়াত জোখমতে পানী দিয়ক আৰু লগতে নিমখ দি উতল আহিবলৈ দিয়ক যেতিয়া উতল আহিব তেতিয়াই ফ্ৰাই কৰি থোৱা আলু কেইপিস গ্ৰেভিখিনিত দি ভালদৰে মিক্স কৰি লৰাই লওক আৰু ঢাকন দি উতলিবলৈ দিব আৰু নমোৱাৰ আগে আগে 1 টিস্পুন গৰম মছলা আকৌ এবাৰ দি দিব আৰু 2 মিনিট মান মিডিয়াম ফ্লেমত ৰাখি নমাই থ'ব
মোৰ আলু দমৰ ৰেচিপিটো বনাই হৈ গ'ল ৰেচিপিটো কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব এনেকুৱা ভিডিঅ' লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ তেতিয়ালৈকে মই বনোৱা ৰেচিপিবোৰ ট্ৰাই কৰিবলৈ নাপাহৰিব আৰু লগতে মোৰ চেনেলটো লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'